ए प्लस बी होल स्क्वायर इज इक्वल टू ए स्क्वायर प्लस ट्वाइस ए बी प्लस बी स्क्वायर। ए प्लस बी होल स्क्वायर इज इक्वल टू ए टू ए बी। ओए अपे अपुति, ओए अपुति रो सुन, ओए अपुति रो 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 को ओ अपुति कोई थक अपुतियो कोबी ने तय जे बुआ बयखत एनके गौ बिसाई बिसाई घुइफो तु जानु कष्ट न हो तातके तय नियोले मुसाय ज बये जन्नु लयने जाओ केले ৰাতি মনে মনে অকলে অকলে পুৱা ভিডিঅ' কলৰ বেলেগ ল'ৰাৰ লগত কথা পাতি থাকিব পাৰো নেপাওঁ নাপাতো মোৰ চব বেলেগ ল'ৰা নাম্বাৰো নাই অকল নিয় নাম্বাৰহে আছে ৱা পুতি ৱা পুতি তোৰ ঘৰলৈ বোৱাৰী কৰি নিবিনে তোক বোৱাৰী কৰি নিয়াতকৈ চিৰিয়াখানাৰ পৰা জলহস্তী এজনী বোৱাৰী কৰি আনি ৱা পুতি নামাৰিবি দে ভাল মিলিবি ভাল মিলিবি গাহৰি আমাৰ সেইটো গাহৰি আৰু তাই জলহস্তি বেজ জমিব বুকাতে লুতুৰি পুতুৰি হৈ থাকিব জমিব খুব ৱা পুতি আগতীয়াকৈ সেৱা এভাগ লৈ ল'ম দে কাপোৰ নোজোৰে গাত উৰণি টানিবলৈ আহে দে সেৱা এভাগ লওঁ দে দে নিজে ল'ম দে কৃষ্ণ কৃষ্ণ মাইলিটো আপুতি বুলি মতা যেন পাইছ এফএম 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 তই চাবি তোৰ ঘৰৰ মই বোৱাৰী হ'ম তোৰ ঘৰৰ যদি বোৱাৰী হ'ব নোৱাৰো নহয় মোৰ নাম ঐ মোৰ নাম ফুলেশ্বৰী নহয় নহ'লে তই ফুলেশ্বৰী নামত কুকুৰ পুহিবি যা এফএম ডালচালা।